পাতিছিলোঁ, যদিও এই ভিডিঅ'টোত আমি সেই বিষয়ে অকণমান উল্লেখ কৰিব লাগিব। মই আগৰ ভিডিঅ'টোত কৈছিলোঁ যে কেনেদৰে জোফ্ৰা আৰ্চাৰে ষ্টিভ স্মিথক আঘাতপ্ৰাপ্ত কৰাৰ পাছত হাঁহি আছিল, সেই কথাটো ভিডিঅ'টো নিশ্চয় আপোনালোকে চাইছে। এতিয়া ষ্টিভ স্মিথ আঘাতপ্ৰাপ্ত হোৱাৰ পাছত এজন প্লেয়িং ইলেভেনত নথকা, 15টাৰ ভিতৰত আছে অৱশ্যে স্কোৱাডত, 15টা স্কোৱাডত থকা এজন প্লেয়াৰ ছাবষ্টিটিউট হিচাপে স্মিথক উলিয়াই দিয়া হ'ল, সাধাৰণতে এটা ফুটবলৰ দৰে প্ৰথম সৰ্বপ্ৰথম ছাবষ্টিটিউট হৈছে ফুটবলৰ নিয়মৰ দৰে ষ্টিভ স্মিথক উলিয়াই লাভুচেন্স নামৰ অষ্ট্ৰেলিয়াৰ যুৱ ক্ৰিকেটাৰজনক ফিল্ডত সোমোৱাই দিয়া হ'ল। এতিয়া আই চি চিয়ে এটা নতুন নিয়ম উলিয়াইছিল, মই আগতে আই চি চিৰ নতুন নিয়মৰ বিষয়ে এটা ভিডিঅ' দিছিলোঁ, সেইটো যদি আপোনালোকে চাইছে তেতিয়া আপোনালোকে গম পাইছে যে আই চি চিয়ে এটা নতুন নিয়ম উলিয়াইছে যে কি, যদিহে ক্ৰিকেটাৰসকলে বেটিং কৰা অৱস্থাত, বেটছমেনসকলে বেটিং কৰা অৱস্থাত আঘাতপ্ৰাপ্ত হয়, মূৰত আঘাতপ্ৰাপ্ত হৈ ওলাই যাবলগীয়া হয়, তেতিয়া তেওঁৰ ঠাইত বেলেগ এজনে বেটিং কৰিবলৈ আহিব পাৰিব, অৰ্থাৎ তেওঁৰ দৰে একেদৰে এজন বেটছমেন আহিব। যিহেতু ষ্টিভ স্মিথে মিডিল অৰ্ডাৰত আহে, গতিকে মিডিল অৰ্ডাৰ এজন বেটছমেন তেওঁৰ ঠাইত সোমাব পাৰিব। আৰু ষ্টিভ স্মিথে আঘাতপ্ৰাপ্ত হৈ বাহিৰ হৈ যোৱাৰ পাছতেই অষ্ট্ৰেলিয়াৰ লাভুচেন্স নামৰ ক্ৰিকেটাৰজনক ছাবষ্টিটিউট কৰি যেতিয়া বেটিং কৰিবলৈ পঠিওৱা হ'ল, তেতিয়াই ইতিহাস সৃষ্টি হ'ল। টেষ্ট ক্ৰিকেটেই নহয়, সমগ্ৰ আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেটৰ ইতিহাসত সৰ্বপ্ৰথম ছাবষ্টিটিউট প্লেয়াৰ হিচাপে, ছাবষ্টিটিউট বেটছমেন হিচাপে লাভুচেন্স পৰিচিত হ'ল, জনাজাত হ'ল ক্ৰিকেটৰ ইতিহাসত। আৰু এইটো আৰম্ভণি হৈছে, ইয়াৰ পাছত আপোনালোকে বহুত তেনেকুৱা ছাবষ্টিটিউট দেখিব। সাধাৰণতে ফিল্ডিঙৰ ছাবষ্টিটিউটৰ নিয়মটো আগৰ পৰাই আছে, বেটিং আৰু বলিঙতো বা বেটিং আৰু বলিঙৰ ক্ষেত্ৰত এতিয়া এইটো এটা নিয়ম কৰিব, যদিহে আঘাতপ্ৰাপ্ত হয় তেওঁৰ দৰে একে টাইপৰ এজন খেলুৱৈ ফিল্ডত সোমোৱা হ'ব। গতিকে লাভুচেন্সৰ কাৰণে এটা ঐতিহাসিক মুহূৰ্ত, কেৱল লাভুচেন্সৰ কাৰণেই নহয় আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেটৰ কাৰণে এটা ঐতিহাসিক মুহূৰ্ত যে ফুটবলৰ দৰেই ক্ৰিকেটতো লাভুচেন্স প্ৰথম ছাবষ্টিটিউট প্লেয়াৰ হিচাপে জনাজাত হ'ল। গতিকে আজিলৈ মানে এই সমগ্ৰ ভিডিঅ'টো যিখিনি তথ্য মই জনালোঁ, যদিহে আপোনালোকে ভাল পালে তেন্তে লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব এই অসমীয়া ক্ৰিকেটিং চেনেলটো, আৰু লগতে সেইসকলক বেছিকৈ শ্বেয়াৰ কৰিব যিসকলক অসমীয়া ক্ৰিকেট বলিয়া হয়। তেতিয়ালৈকে ধন্যবাদ, জয় ভাৰতীয় ক্ৰিকেট।